আমি এতিয়া পিকনিক যাই আছোঁ। কি কম বিস্ত যাব লৈছোঁ গাইছ আমি এতিয়া ৰাতিপুৱাই পুৱাই পিকনিকত পেষ্ট তাতে ল'ব লাগিব দেই। তৰাদি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহত বিচৰণ ধুপি ধুপি তৰাদি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহত বিচৰণ গানৰে গুঞ্জন আহুৰণ বুকুতে বাজি থকা জীৱন দুজনে ৰং হাতুৰণ হাতুৰি পাৰি হ'বলে যে মন যাত্ৰা হেঁপাহিছিল সাগৰ সমান যাত্ৰা অকমানি পৃথিৱীৰ অকমান যাত্ৰা শিখৰৰে হেঁপাহি অনুমান যাত্ৰা জেনাকি আঁকি যাবে মনে কৰা অভিমান। আমাৰ চাৰ্ভিচিং চেণ্টাৰ আমি যাম না চিধা চিধি যাম बहुत जल्दी है सीधा सीधा जल्दी है ना চিআইডি जल्दी ना চাৰিআলি পাম जाना ना पाए बहुत पाए চাৰিআলি পাম जानो এই এইটো দে मैं जानो এই এইটো চিধা ৰাস্তাটো বেয়া গম পাইছা এইটো চাইডেদি গুচি গ'লো এই এইটো কোনটো চাইডে যাবে এইটো চাইড এই 6:30 হ'ল আমি আহি পাইছোঁ চুকি চাবলৈ সন্মুখত আছে কত বাধাৰে ওজন গানৰে গুঞ্জন আহুৰণ বুকুতে বাজি থকা জীৱন ৰোদনে ৰং ৰং হাতুৰণ হাতুৰি পাৰি হ'বলে যে মন যাত্ৰা হেঁপাহিছিল সাগৰ সমান যাত্ৰা অকমানি পৃথিৱীৰ অকমান যাত্ৰা শিখৰৰে হেঁপাহি অনুমান যাত্ৰা জেনাকি আঁকি যাবে মনে কৰা অভিমান।
সঁচা নেকি যাবলৈ বহুবাট এতিয়াও বাকী বাচি থবলৈ লাগলৈ চিনাকি অচিনাকি কথা সাজি থবলৈ লাগলৈ নিজতে নিজে হ'বলৈ গানৰে কুঞ্জন আহুৰণ বুকুতে বাজি থকা জীৱন দুজনে ৰং ৰং সাঁতোৰং ইয়াত চাইকেলত হাৱা দিয়ে এতিয়া আমি গৈ আছোঁ বৰ্তমান যাত্ৰা হেঁপাহিছিলে সাগৰ সমান যাত্ৰা অকমানি পৃথিৱীৰ অকমান যাত্ৰা আমি হাৱে পালোঁ এতিয়া হেঁপাহি হনুমান যাত্ৰা জেনাকি আঁকি যামে মনে কৰা সো গাইছ আমি এতিয়া আহি পালোঁ বশিষ্ঠ চাৰিআলি ৰেডি আৰ্মি কেম্প গলিটো এই আমাৰ মানস আগত বৰ্তমান মানসৰ পৰা মইটো মোক দি দিছে মানসে চাইকেল চলাইছে কাৰণ সেয়াই আৰু গাইছ চাবাৰ বহুত ঠাণ্ডা বশিষ্ঠৰ গেট হয় মাংসৰ যোগাৰ খাতি ল'লে আলু দিয়া নিছা ফাইনেলি আমি আহি পালোঁ পিকনিক প্লেচ না ইয়াতে হ'ব ন ইয়াতে হ'ব হৈ যাব চিন্তা নালাগে এইটোত বহাই দিলে কিয় লাগে আমার মানস গাড্ডা খুন্দি আছে গাইস আর রেডি হওয়া আমাৰ হোৱাইট চাৰ্ট পিন্ধি থকাটো হ'ল অভিজিত আৰু এইপিনে দীঘালটো হ'ল দীপজ্যোতি এইটো হ'ল ফাৰজান এইটো মোৰ বিকি এইটো হ'ল মানস এইটো মই আপোনাৰ বাবু সেইটোকে চাই থাকক গাইছ এইটোৱে মানস এইটো জ্বলাব লাগে না জ্বলাব লাগে সেইকাৰণে টিকটকি জ্বলাই দিছোঁ মই হ'ব লাগিব পিকনিক খাবলৈ আহিছো আমি এখনি ট্ৰেভেলাৰ লৈ নিমাতী ঘাটতে লুইতৰ কাষতে চেলফি মাৰি তোক লৈ নিমাতী ঘাটতে লুইতৰ কাষতে চেলফি মাৰি তোক লৈ ৰুমি চুমি জুলি
মিলি জুলি সদায় একতা হৈ তহঁতৰ লগতে এই গাড়ী এইটো বিকি যাম বিকি আৰু মই বৰ্তমান যাম পিকনিক খাবলৈ মিছা মাছ আনিছো কেঁকুৰাও আনিছো যোগাৰ কৰি আছে। গাহৰি আনিছো আলু এইফালে। আনিছো আলু মিছা মাছ মাংস। আনিছো পিয়াজ চিয়াজ মেগীত দিয়া যাব পিয়াজ বিলাহী মেগীত দিয়া যাব বাহু মাছো আনিছো সকলোৱে মিলি জুলি খাম বুলি ভাবিছো সকলোৱে মিলি জুলি খাম বুলি ভাবিছো বিকি কিবা কবি নেকি কি কম আৰু চব্জি খাবৰ হ'ল লাগবা পষ্টি দেখা নাই ইয়াতে কিমান মান দেৰি হ'ব পালি লাগ লাগছে আৰু আগে 1 ঘণ্টামান লাগব আৰু সব মিলি হৈ যাব পাৰে এই ভাড়াদার স্কুটিটো ফেলাই দিবি এটা তেলৰ দাদা কিয় ক'ব এইটোক চাওক এইপিনে চাওক ইহাক শুনি যাইছে মাথাত লাগ পারবি মাথাত লাগ পারবি তেল মাংসটো মই বনাইছো কেনে হৈছে ক অভিজিত ভাল কেঁচা হৈ আছে বেলেগ গাইজ আমি ইয়াতে ফটো উঠিব আহিছো সুন্দৰ পৰিৱেশ আকৌ পিকনিক খাব আহি নিমাতী ঘাটলৈ অহা বছৰ আকৌ আহি আমি এতিয়া যাব ওলাইছো খানা খাই কেনে লাগিল বঢ়িয়া দাদা কেনে লাগিল ভাল লাগিছে মুখেদি মাত দিয়া সৈতে নেকি পুলিচৰ সৈতে মাত নোলোৱা হৈ গ'ল যে ঐ বিকি খানা কেনে লাগিছে বাবু খানা কেনে লাগিছে প্ৰথমটো ইয়াত ধৰিছি তাৰপিছতটো আমি ইয়াত ধৰাৰ পিছত ই কয় আমি এইটো বস্তু ধৰিব পৰা নাই এনে কয় এইকেইটা চলিকেইটা গমেই নাপায় ভিতৰ পৰা কেনে পুলিচ এতিয়া কি ক'ম আৰু আমাৰতো এইকেইটা চেক কৰিছে কি খাইছা এতিয়া কয় লাৰিয়ে পোৱা নাই আজিলৈকে লাইফত লাগিব নাই বুলি কৈছে লাইফত লাৰিয়ে পোৱা নাই আমি বহুত ভাল ল'ৰা এইটো মোজা কাট আমি একচুৱেলি খাব নাই দেই আমি এইবিলাক ডিউত আছো একচুৱেলি আমাৰ গেটাপবিলাক দেখা পাই পুলিচ আছে ই একদম গাড়ীত আমাৰ ফাইনেলি পিকনিক খোৱা শেষ আমি তাৰ ঘৰলৈ যাব ওলাইছোঁ আৰু কি বদনাম গাই এইযোৰ কাৰ মোজা মোজাযোৰ কাৰ চেকনিটো লৈ গৈছে গাইজ যোৱাকালি পিকনিকলৈ গৈছিলোঁ পিকনিকৰ ভিডিঅ'টো দিলোঁ বাৰু কেনে পালে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বাই বাই থেংক ইউ